আপোনালোক সকলোকে পুনৰবাৰ আপোন শ্বৰ্টছৰ অন্য এটা ছচিয়েল মিডিয়াৰ খবৰলৈ স্বাগতম জনাইছোঁ। আজিৰ প্ৰথমেই খবৰ ওলাইছে সৌভিক ৰাজখোৱাৰ ওপৰত। বহুলোকে কৈ আছে যে দাদা, সৌভিক ৰাজখোৱাৰ ওপৰত তুমি খবৰ কিয় দিয়া নাই? পাখি ৰাজবংশীৰ বিয়াখন গ'ল, এইবাৰ সৌভিক ৰাজখোৱাৰ বিয়া আৰম্ভ হৈছে। আৰে ভাইসকল, সৌভিক ৰাজখোৱাৰ বিয়া আৰম্ভ হৈছে, বিয়া হ'লে খবৰ দিম আৰু। বিয়া আৰম্ভৰ ভিডিঅ'হে আহিছে এতিয়া, নহয় জানো? তো যি কি নহওক বাৰু, সৌভিক ৰাজখোৱাৰ এতিয়া নেক্সট বিয়া আৰম্ভ হ'ব আৰু। পাখি ৰাজবংশীৰ বিয়াটো হৈ গ'ল বাৰু, নামাতিলে সেইটো কাৰণে অলপ বেয়া পাইছোঁ, পিছত খাম বাৰু কেতিয়াবা। তো যি কি নহওক বন্ধুসকল, আপোনালোকে সৌভিক ৰাজখোৱা আৰু পাখি ৰাজবংশীৰ ভিডিঅ' চাই নে নাচাই কমেণ্ট এটা কৰি জনাব। আৰু মই খবৰ দিয়াতকৈ আপোনালোকে সৌভিকক যদি ফ'ল' কৰে, সিহঁতৰ বিয়াৰ খবৰ আপোনালোকে বেছি চাব পাৰিব। আৰে ভাই, নিজৰ বিয়াখন পাতাচোন আগত, লোকৰ বিয়াৰ পকত মাথা মাৰি আছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ বিকাশ ছেত্ৰীৰ ওপৰত। আপোনালোকে জানেই, বিকাশ ছেত্ৰীৰ 1 মিলিয়ন ছাবস্ক্রাইবাৰ হ'বলৈ আৰু 300-400 মান ছাবস্ক্রাইবাৰ লাগে, আৰু তাৰপিছত 1 মিলিয়ন ছাবস্ক্রাইবাৰ হৈ যাব। 1 মিলিয়ন ছাবস্ক্রাইবাৰ হ'লে বিকাশ ছেত্ৰীয়ে যাত্ৰা নামৰ এটা নতুনকৈ গান ৰিলিজ কৰিব বুলি জনাইছে, 1 মিলিয়ন ছাবস্ক্রাইবাৰৰ স্পেচিয়েল ভিডিঅ' হিচাপে। তাৰে ভিডিঅ' শ্বুটিঙৰ কাম চলি আছে সকলোবিলাক জেগাতে। সিদিনাখন টাৱাঙৰ পৰা গৈ আহিলে, এতিয়া অসমৰ প্ৰায়বিলাক জেগাত শ্বুটিং আৰম্ভ হৈ আছে। যোৱাকালি সি এটা ষ্টৰি দিছিলে আৰু কৈছে যে সি লখিমপুৰত আছে বুলি। হয়তো চাগে লখিমপুৰতো কিবা শ্বুটিঙৰ কাৰণে আহিছিলে, একজেক্টলি কিয় আহিছিলে নাজানো বাৰু। বাকী আপুনি বিকাশ ছেত্ৰীক ফ'ল' কৰিলে নিশ্চয় গম পাব, নেক্সট ভিডিঅ'ত সি নিশ্চয় জনাব। এতিয়ালৈকে একো আপ টু ডেট পোৱা নাই কিয় লখিমপুৰলৈ আহিছিলে, যদি জানো জনাই দিম বাৰু। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ বি বয়জৰ ওপৰত। বি বয়জ হৈছে অসমৰ এজন এনেকুৱা ব্লগাৰ যিজন ব্লগাৰ বেলেগতকৈ বহুতেই বেলেগ, ডিম্পুতকৈ বেলেগ, বিকাশতকৈ বেলেগ, মুঠতে চবতকৈ সি বেলেগ ধৰণৰ ব্লগিং আৰম্ভ কৰিছিলে আমাৰ অসমত। আৰু তাকে দেখি এতিয়া অসমৰ প্ৰায়বিলাক ইউটিউবাৰে তেনেকুৱা ধৰণৰে ব্লগিং কৰিবলৈ লৈছে আৰু তেনেকৈ ছাকচেছফুলো হৈছে। আৰু এতিয়া বি বয়জক দেখি এনেকুৱা এজন ইউটিউবাৰে কপি কৰিছে যিজন ইউটিউবাৰ ভাল, এজন প্ৰতিষ্ঠিত ইউটিউবাৰ বুলি ক'ব পাৰি, মনোজ দেক বাৰু আপোনালোকে চিনি পায়নে? যদি আপুনি ইউটিউবৰ লগত জড়িত তেনেহ'লে মনোজ দেক নিশ্চয় চিনি পায়, এদিন নহয় এদিন আপুনি মনোজ দেৰ ভিডিঅ' চাইছেই চাইছে। এতিয়া মনোজ দেও কপি কৰিবলৈ লৈছে বি বয়জক। একচুৱেলি মনোজ দেৱে কপি কৰা নাই, সেইটো এটা জাষ্ট কমেডি কৰিছে, কিন্তু কপি কৰিছে। ভাবক, ইমান এজন ডাঙৰ ইউটিউবাৰে ফ'ল' কৰে বি বয়জক, মানে বি বয়জো ডাঙৰ ইউটিউবাৰ কিন্তু অসমৰ এজন ইউটিউবাৰক ফ'ল' কৰেতো এটা যথেষ্ট প্ৰাউডৰ খবৰ নহয় জানো? তো মনোজ দেৰ হৈ আৰু বি বয়জৰ হৈ সুন্দৰকৈ এটা লাইক কৰি থৈ যাব। আৰু তাৰ লগে লগে আপোনালোকে যদি মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, tkmy.real মোৰ ইনষ্টাগ্ৰাম আইডি, ডেছক্ৰিপশ্যনত লিংক আছে, ইয়াতে আইডিটো আহি থাকিব, ক'ৰবাত চাই লৈ ফ'ল' কৰি দিয়ক। ইয়াৰ পাছৰ খবৰটো ওলাইছে ফিল্ম ইণ্ডাষ্ট্ৰীৰ পৰা, খবৰটো ওলাইছে ধন্তি দাসৰ ওপৰত। ধন্তি দাস এজন হৈছে আমাৰ অসমৰ যথেষ্ট ভাল ছিংগাৰ, যিজনৰ নতুনকৈ এটা গান ৰিলিজ হৈছে, নামটো হৈছে ৰাধা। গানটো এই হৰিনাম টাইপৰ আৰু। তো আপোনালোকে শুনিব, ধন্তি দাসৰ ইউটিউব চেনেলত আপলোড কৰা আছে। আৰু তাৰ লগে লগে লংকা কাণ্ডৰ ওপৰত ওলাইছে এটা খুব ভাল খবৰ। যোৱাকালি লংকা কাণ্ডৰ কথাটো আপোনালোকক কৈছিলোঁৱেই যে কিছুমান চিনেমা হলত আমাৰ লংকা কাণ্ডখন চলিবলৈ দিয়া নাই অসমত। চাল্লা, অসমীয়া ফিল্ম অসমতেই চলিবলৈ নিদিয়ে, এয়াই আমাৰ অসমীয়াৰ উদগতি। তো যি কি নহওক বাৰু, লংকা কাণ্ডৰ পৰা ভাল খবৰ এটা ওলাইছে। খবৰটো হৈছে যিবিলাক চিনেমা হলত লংকা কাণ্ডখন লাগিছে, প্ৰায়বিলাক চিনেমা হলতেই হাউচফুল, সাংঘাতিক ৰকমৰ মানে পপুলাৰ হৈছে লংকা কাণ্ডখন। আশা কৰোঁ আৰু হিট হওক, যাতে 200-300 কোটি টকা চুই দিয়ক আমাৰ অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীৰ কালেকশ্যনে। তো বন্ধু বান্ধৱীসকল, আপোনালোকে চালে নে নাই চোৱা কমেণ্ট এটা কৰি জনাব। মই চোৱাগৈ নাই বাৰু, আমাৰ ইয়াতে মানে চিনেমা হল নাই, চাবৰ কাৰণে বহুত দূৰ যাব লাগে। তো আপোনালোকৰ যদি ওচৰে পাঁজৰে আছে চাই ল'ব। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ বুঢ়া স্কচৰ ওপৰত। তো যোৱাকালি খবৰত জনাইছিলোঁৱেই যে বুঢ়া স্কচৰ যোৱাকালি আছিলে বাৰ্থডে। তো যোৱাকালি বাৰ্থডে উইচ কৰিলোঁ, আকৌ এবাৰ কৰি দিছোঁ বুঢ়া স্কচলৈ। আমাৰ তৰফৰ পৰা বাৰ্থডেৰ বহুত বহুত শুভেচ্ছা থাকিল। বুঢ়া স্কচৰ ওপৰত ওলোৱা খবৰটো হৈছে বুঢ়া স্কচে এইবাৰ বাৰ্থডে একদম ডাঙৰকৈ চেলিব্ৰেট কৰিছে। বুঢ়া স্কচৰ বাৰ্থডেত অসমৰ প্ৰায়বিলাক ইউটিউবাৰে গৈছে, মানে সেইটো চাইডৰ আৰু, নলবাৰীৰ প্ৰায় কেইজন ইউটিউবাৰ গৈছে। প্ৰথমেই গৈছে ডিম্পু বৰুৱা, তাৰপাছত বেতাল, নিপু, কেইবাজনো গৈছে। তো তাৰে সৰুকৈ ভিডিঅ' ক্লিপ এটা আপোনালোকে চাই লওক। গোটেই ভিডিঅ' চাবলৈ হ'লে বেতালৰ আফ্ৰিকান ভালুক ইউটিউব চেনেলটোত গৈ চাব পাৰিব, আৰু লগতে ডিম্পু বৰুৱা ইউটিউব চেনেলতো আপলোড কৰা আছে। ফাৰ্ষ্ট চাহ দিছে, ভুণ্ডা ভুজা দিছে, বিস্কুট দিছে, তাৰপাছত
দালি ভাত দিছি নো স্কচ স্কচ আমার স্কচ জিবা লাগছিল স্কচ দিয়া নাই পটল দিছি মানে টানা টানা নেকি হ্যাঁ আপনার মাংস তো মানে সেলা ঠরনা মানে সেটা মানে আচ্ছা আচ্ছা আমি গাও যা খাইলাম খালি খালো সব পুরো খাইছে খালো খালো ঠিক আছে দে তো যায় না আর বাসা যা মানে ছট পূজা আছে না আচ্ছা আচ্ছা ঠিক আছে লক পাম দা ফাইনালি আমি লক পালো স্কচ বাই হ্যাপি বার্থডে থ্যাংক ইউ ভালে আছ তুই আছো বড়িয়া আর পেলে কুত হয় আর এফালে আমার সেই খুড়ি আছে তো ইয়ার পাছৰ খবৰটো ওলাইছে আকৌ লোকেল উৎপাতৰ ডাইৰেক্টৰ কেনি বসুমতাৰীৰ ওপৰত আপোনালোকে লোকেল উৎপাত ফিল্মখন চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব যদি দ্বিতীয়খন চোৱা নাই এক নম্বৰখনটো চাইছিলে না কেনেকুৱা পাইছিলে এক নম্বৰখন চাই এইটো কমেণ্ট কৰি জনাব তো দুই নম্বৰখনেতো সাংঘাতিক ৰকমৰ পৰা পপুলাৰ হ'ল সাংঘাতিক কালেকশ্যন কৰিলে আমাৰ অসমত প্ৰায় 80 লাখমান টকা কালেকশ্যন কৰিছিলে নি একজেক্টলি এমাউণ্টটো পাহৰিলোঁ লোকেল উৎপাতৰ কালেকশ্যনটো তো 80 লাখমান কৰিছিলে খৰচা প্ৰায় 20 লাখ নে 30 লাখ কিবা এটা হৈছিলে বুলি কৈছে 80 লাখ টকা কালেকশ্যন কৰিছে মানে ছুপাৰ ডুপাৰ হিট আৰু লোকেল উৎপাতটো তো লোকেল উৎপাত টুৰ ডাইৰেক্টৰ কেনি বসুমতাৰীয়ে এটা পোষ্ট দি দিছিলে য'ত তেওঁ জনাইছে যে কিবা শ্বুটিঙৰ কামত বম্বেত গৈছে এতিয়া কি শ্বুটিং মানে হিন্দীৰ কিবা শ্বুটিং নে আমাৰ অসমৰ কিবা শ্বুটিং ইয়াৰ ওপৰত বিশেষ এটা গম পোৱা নাই আৰু তাৰ লগতে লোকেল উৎপাতৰ অন্য এজন এক্টৰ তেখেতো লগত গৈছে হয়তো তেওঁলোকৰ আপকামিং কিবা প্ৰজেক্ট হ'ব পাৰে আই থিংক কিবা যদি গম পাওঁ মই আপোনালোকক ভৱিষ্যতলৈ নিশ্চয় জনাম ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ লুক ইষ্টৰ ওপৰত লুক ইষ্ট ৰাজীৱ দুৱৰী লখিমপুৰৰ ল'ৰা লুক ইষ্টৰ নতুনকৈ এখন শ্বৰ্ট ফিল্ম ৰিলিজ হৈছে নামটো হৈছে অৱস্থা ল'ৰাটো খুব কষ্ট কৰি আছে গৈ চাবগৈ এই শ্বৰ্ট ফিল্মখন হৈছে অলপ ভূতৰ টাইপৰ তো আপোনালোকে যদি হৰৰ মুভিবিলাক চাই ভাল পায় তো আপোনালোকে যাওক লুক ইষ্ট এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলটোত পাই যাব অৱস্থা নামৰ এই শ্বৰ্ট ফিল্মখন আৰু চাই কেনেকুৱা পায় কমেণ্ট নিশ্চয় কৰিব আৰু আপুনি মোৰ ভিডিঅ' চাই যদি লুক ইষ্টৰ সেই ফিল্মখন চাইছে তেনেহ'লে আপোন শ্বৰ্টছ বুলি কমেণ্ট এটা কৰি দিব প্লিজ কমেণ্ট এটা কৰি দিব ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ পপিয়া মেনৰ ওপৰত বহুতে কয় যে পপিয়া মেনৰ খবৰ লাগে তো পপিয়া মেন বৰ্তমান সময়ত মানে আমাৰ অসমত ইমানেই পপুলাৰ হৈ আছে সি সঁচাকৈ মানুহক পপিয়া কৰি দিছে তো পপিয়া মেনে জে এছ এছ আনস্ক্ৰিপ্টেড নামৰ এটা ইউটিউব চেনেলত গৈছে ইণ্টাৰভিউ দিবৰ কাৰণে আৰু সি কৈছে যে সেইটো তাৰ এটা ডাঙৰ লেভেলত মানে সেইটোৱে প্ৰথম ইণ্টাৰভিউ জে এছ এছ আনস্ক্ৰিপ্টেড ইউটিউব চেনেলটোত আৰু যাৰ নেকি প্ৰায়বিলাক সি তাৰ লাইফৰ কেমেৰাৰ বেক ছাইডৰ কথাবিলাক সেই ইণ্টাৰভিউটোৰ জৰিয়তে আগবঢ়াইছে আপোনালোকে যদি সম্পূৰ্ণ ইণ্টাৰভিউটো চাব বিচাৰে জে এছ এছ আনস্ক্ৰিপ্টেড ইউটিউব চেনেলটো চাই ল'বগৈ এতিয়া চাওক আপোনালোকে সৰু ভিডিঅ' ক্লিপ এটা চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাই থৈ যাব অঁ শুনা পপিয়া মেন মানে কি মানে কিয় শব্দ কিয় আহিলে মানে সেইটো নামটো কিয় দিলা চেনেলৰ এনেই দি পালোঁ দিলোঙে তাৰপিছত তাৰমানে আকৌ ভাবিছোঁ পাছত এই খেলিলে দিলোং এটা লাগিছে তাৰমানে চবেই কয় তাৰমানে এই দৰধৰি পূৰা গালি দিয়ে তাৰপিছত খেলে পপিয়া কি একদম মানে সেনেকৈ আইতা হাতে খুব গালিছিলে আগতে এই দিলোঙে এতিয়া হ'ল যি হ'ল হ'ল আৰু পপিয়া মেন মিনিংটো আকৌ বেলেগকৈ লৈ লয় নহয় বস্তুটো এই এতিয়া অকণমান ভালো লাগিছে এতিয়া তাৰমানে চবেই মানে এইটো গম পাইছে আৰু অকণমান যে পপিয়া মেন বুলি কৰিলে বেয়া নালাগে মানে এতিয়া সেই বস্তুটো আহি গ'ল সেইকাৰণে ভাল লাগিছে আৰু একেবাৰে শেষৰ খবৰটো ওলাইছে জিঅ' তৰফৰ পৰা জিঅ'য়ে আমাৰ অসমৰ এজন ইউটিউবাৰলৈ পঠালে স্পেচিয়েল দিৱালী গিফ্ট তো আপোনালোকে জানেই ডাঙৰ ডাঙৰ কোম্পানীবিলাকে কোম্পানীত কাম কৰি থকা মানুহবিলাকক স্পেচিয়েল গিফ্ট পঠায় অকল ডাঙৰ ডাঙৰ কোম্পানীবিলাকে কাম কৰা বুলিয়েই নহয় সৰু সুৰা কোম্পানীবিলাকেও তাতে কাম কৰি থকা এমপ্লয়ীবিলাকক গিফ্ট পঠায় মানে কোম্পানীৰ ফালৰ পৰা দেৱালী বোনাছ হিচাপে তো আমাৰ অসমৰ এই ইউটিউবাৰজনে বাৰু সেই কোম্পানীটোত কাম কৰা নাই কিন্তু চেলিব্ৰিটি হিচাপে আমাৰ অসমৰ এই ইউটিউবাৰজনলৈ গিফ্ট আগবঢ়াইছে মুকেশ আম্বানীৰ তৰফৰ পৰা তো এতিয়া আপোনালোকে গেছ কৰকচোন কোন হ'ব পাৰে অসমৰ সেইজন ইউটিউবাৰ যিজন ইউটিউবাৰলৈ মুকেশ আম্বানীৰ তৰফৰ পৰা জিঅ' তৰফৰ পৰা গিফ্ট পঠাইছে আপোনালোকে হয়তো গেষ্ট কৰিলেই হয় ডিম্পু বৰুৱালৈ আগবঢ়াইছে মুকেশ আম্বানীৰ তৰফৰ পৰা দিৱালী গিফ্ট বোনাছ হিচাপে কিছুমান গিফ্ট আগবঢ়াইছে যিবোৰৰ বাৰু সম্পূৰ্ণ কথা মই আপোনালোকক কৈ নাথাকোঁ সৰু ভিডিঅ' ক্লিপ এটা আপোনালোকলৈ আগবঢ়াইছোঁ গোটেই ভিডিঅ'টো আগনবঢ়াওঁ কাৰণ কপিৰাইট ক্লেইম আহি যাব জানি আপোনালোকে তো আপোনালোকে যদি গোটেই ভিডিঅ'টো চাব বিচাৰে ডিম্পু বৰুৱা ইউটিউব চেনেলটোত গৈ চাই ল'বগৈ এতিয়া চাওক সৰু ভিডিঅ' ক্লিপ এটা তো আম্বানী ডাঙৰীয়াৰ জিঅ'ক চিন্তি খুলি দিলোঁ প্ৰথমতেতো দিছে এখন চাৰ্টিফিকেট টাইপ কিবা দীপাৱলী গ্ৰীটিংছ টাইপ আৰু ইয়াত বিভিন্ন সেই লিখা আছে দীপাৱলী মানে চেলিব্ৰেটৰ কিবা লিখা আছে আৰু নেক্সট এইখন কিবা দিছে লক্ষ্মী নাৰায়ণ আচ্ছা এইখন ঘৰত থৈ দিয়ে লক্ষ্মী নাৰায়ণ মানে সেনেকুৱা আৰু খুলিব পাৰি এনেকুৱা টাইপত এখন সেই দিছে এখন ৰূপচ চাগে হয় নেকি ৰূপৰ এনে পায় মানে অলপমান তেনেকুৱা আৰু কিবা আৰু তাৰপাছত নেক্সট ৰিলায়েন্স ফাউণ্ডেশ্যনৰ তৰফৰ পৰা ধূপৰ কাঠি দিছে অলপ বেলেগ টাইপত অলপমান ধনী ধূপৰ কাঠি
এনেকুৱা ধূপৰ কাঠি এইটো ধূপটো ৰাখিব দিছে আৰু এনেকুৱা এনেকুৱা ধূপৰ কাঠি দিছে ইয়াত এনেকুৱাকৈ সোমাই সোমাই জ্বলাই জ্বলাই থ'ব পাৰি। তাৰপিছত নেক্সট ৰিলায়েন্সৰ এইডাল কেণ্ডেল এইডাল এডাল কেণ্ডেল দিছে হাতী হাতীৰ ফিয়ত আছে কেণ্ডেলডাল এনেকুৱা আছে। তাৰপিছত নেক্সট এইটো বাকচত কি আছে চাওঁ পুৰা। তো বস আজির ভিডিও জনাবলগীয়া ইনফরমেশন ইমানে আসলে কেনেকুৱা লাগিলে জানি কমেন্ট এটা করে জনাব, যদি ভাল লাগিলে লাইক এটা করব, চ্যানেল যদি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব তো করে দিব। পুনের ভিডিওত আপনার সকলকে লগ পাওয়ার আশায় আজিলে বিদায় মাগিছো, ধন্যবাদ, জয় অসম। আর খবর যদি কিবা দিব থাকে ইনস্টাগ্রামত মেসেজ করব।